বাইদেউ আপোনালোকে কোন সংগঠন পাইছে? আমাৰ মানে চিৰাং জিলা অল্ড বটো ওমেনছ ৱেলফেয়াৰ ফেডাৰেশ্যন মানে আবব বুলি কয়, আবব সংগঠনৰ পৰা মই প্ৰেচিডেণ্ট গুৱাহাটী বিভিন্ন চাহাৰী আৰু ছেক্ৰেটাৰী উমা ব্ৰহ্ম আহিছে। গম পাই গৈছে যে 15 আগষ্ট কাণ্ড, তাতে আপোনালোকে সেই ৰিলেটেড ডি চিৰ লগত লগ পাইছে, আপুনি ডি চিৰ লগত কি কথা পাতিলে? এতিয়ালৈ এই 15 আগষ্টত আমাৰ এই চিৰাং ডিষ্ট্ৰিক্টত আমাৰ সেই ডি চি সমকটৰ তাৰমানে ফেৰেড হয়। সেই ফেৰেডত এজন ছোৱালী মানে আমি জানামতে মানে খাজলগাঁও ছোৱালীয়ে যে ক্লাছ ছিক্সত পঢ়ে খাজলগাঁও হাইস্কুলত, এওঁ মানে এই ফেৰেডত চাবৰ কাৰণে আহিছে। সেই সময়ত মানে হাইকো বিয়া ওই মানে এজন মুছলিম ল'ৰাৰ লগত বিয়া খামত এই ধৰি লৈছে। তাৰপিছত সেইটো আমি এতিয়ালৈকে লাগি আছে। আজি ডি চি চাৰিৰ মাতা হিচাপে আমি ডি চি ছাৰত ওচৰত আহিছোঁ। ট্ৰাইবেল সংঘৰ ছাৰসকলো আছে আৰু আমি ছোৱালীজনী মাইনৰ আছিলে নেকি? মাইনৰ আছিল মানে 12-13 বছৰত আছিল। 12-13 বছৰ ক্লাছ ছিক্সত পঢ়ি আছে হাইস্কুল খাজলগাঁও হাইস্কুলত। মিডিয়ামত তো এতিয়ালৈকে যেনেকে এতিয়ালৈকে আমি গম পালোঁ 4 দিন হৈ গ'ল, 4 দিনকৈ বেছিয়ে হৈ গ'ল। তো এতিয়ালৈকে কোনো তদন্ত হোৱা নাই আৰু কেছৰ লগত আৰক্ষীয়ে এতিয়ালৈকে কোনো কাকো কালপ্ৰিটক ধৰিব পৰা নাই, ইয়াৰ ওপৰত আপোনালোকে কি ক'ব? এনেই আমি জনামতে আজি মানে ডি চি চাৰৰ পৰা ডি চি মকৰীৰ পৰা আমি শুনিবলৈ পাইছোঁ, আমি গম পাইছোঁ এতিয়া মানে প্ৰশাসনে মানে লাইনত কাম কৰি আছে। মানে এতিয়া মানে ল'ৰাটো মানে পলান অৱস্থাত আছে, তথাপি মানে এতিয়া তাৰ মানে বন্ধুৰ দ্বাৰাই মানে তেওঁটো ধৰা হৈছে, পুলিচ থানাত লৈ আহিছে। তাৰপিছত এতিয়া মানে প্ৰশাসনৰ কামটো মানে কৰি আছে, আমি আশা কৰোঁ মানে এইটো কালপ্ৰিটটো খাই যাব আৰু। আজি আমি চিৰাং জিলাত উপায়ুক্তৰ ওচৰত এই যোৱা 15 আগষ্ট দিনাখন এজনী নাবালিকা যি ধৰ্ষিতা হ'ল এই সম্পৰ্কে খবৰ ল'বলৈ আহিছোঁ। আমি সেইদিনাখন ডি চিক লগ পাইছিলোঁ আৰু ঘটনাৰ সংক্ৰান্তত আমি গোটেইটো তেখেতক ব্ৰিফিং দিছিলোঁ। আজি এৰেষ্ট কৰিব পৰা নাই, পাৰিছেনে পৰা নাই লংফৰ্টজনক, খালপ্ৰিটজনক, সেইটোলৈ খবৰ ল'বলৈ আহিছোঁ। এতিয়া আমি যিটো খবৰ পালোঁ সন্তোষজনক, ডি চি মতে যি জনালে সন্তোষজনক, তেখেতসকলে অলৰেডি বহুখিনি আগবাঢ়িছে আৰু অতি সোনকালে যিজন কালপ্ৰিট তাক ধৰিবলৈ সক্ষম হ'ব। এতিয়া আমি ভাবিছোঁ এই যিজন লংপৰ্ট এজনী ক্লাছ ছিক্সত পৰা নাবালিকাক ধৰ্ষণ কৰিলে, তেওঁৰ নিচিনা মানুহ থাকিলেই সমাজখনৰ খুলুচিত হয় আৰু সমাজখন এইবিলাকৰ দ্বাৰাই আমাৰ মাজত সমাজখনৰ মাজত বিভিন্ন ধৰণৰ ভুল বুজাবুজি হয় আৰু গোষ্ঠী সংঘৰ্ষৰ সূত্ৰপাত হয়। সেই গতিকে তেনেধৰণৰ কালপ্ৰিটক ধৰি ফাঁচি দিব লাগে আৰু নহ'লে ৰাইজৰ গোটাই ৰাইজৰ সন্মুখতে তেওঁক মানে শাস্তি দিব লাগে, মৃত্যুদণ্ড দিব লাগে। তেতিয়াহে তেনেধৰণৰ মানে যিবিলাক বদমাইচ তেতিয়া ভয় কৰিব আৰু তেতিয়াহে এইবিলাক কাৰ্যত লিপ্ত থকা মানুহবিলাক এইবিলাক কাৰ্য কৰিবলৈ ভয় কৰিব। এই যোৱা 15 আগষ্ট তাৰিখত এজনী নাবালিকা বড়ো ছোৱালীৰ ওপৰত এজন বা দুজন মুছলিম ল'ৰাবোৰে যে পৈশাচিকভাৱে পাশৱিকভাৱে যে ধৰ্ষণ কৰি অত্যাচাৰ কৰিলে, মই সেই ঘটনাৰ কাৰণে যথেষ্ট মৰ্মান্তিক হৈছোঁ, দুখ পাইছোঁ আৰু বলিষ্ঠ ভাষাৰে মই কণ্ডেম কৰিছোঁ, নিন্দা কৰিছোঁ। আজি হেৰি চিৰাঙৰ ডি চি মহোদয়ক লগ ধৰিবলৈ মই আহিছিলোঁ। আমি কৈছোঁ যিজন ৰিয়েল ইনভল্ভ কালপ্ৰিট সেই লংপাটক অতি সোনকালে এৰেষ্ট কৰি উপযুক্ত শাস্তি দিয়াৰ ব্যৱস্থা কৰিব লাগে। অথনি আমাৰ দাৰোদে নাৰাজাৰী ডাঙৰীয়াই যিখিনি বক্তব্য দাঙি ধৰিলে তেখেতৰ বক্তব্যৰ লগতে মই সহমত যে তেনেহেন চৰিত্ৰৰ মানুহ সমাজত থাকিলে সমাজখন পলুতিত হয়, কলুষিত হয়, বিভিন্ন দুৰ্ভাগ্যজনক ঘটনা হোৱাৰ পৰিস্থিতি উপক্ৰম হয়। সেইকাৰণে তেনেহেন ব্যক্তিক চৰকাৰে অতি সোনকালে এৰেষ্ট কৰি গ্ৰেপ্তাৰ কৰি পেলাই তাক ফাঁচি বা মৃত্যুদণ্ড দিয়াৰ ব্যৱস্থা কৰিব লাগে। আৰু যোৱা 2014 চনত চিৰাং জিলাৰে সুবাইজাৰ অঞ্চলত মাখৰা নদীত মাছ মাৰিবলৈ দুজনী বড়ো ছোৱালী গৈছিল, কলেজত পঢ়া ছোৱালী, দুজনীৰ ভিতৰত এজনক নিৰ্মমভাৱে হত্যা কৰিলে,
ধর্ষণ করার পিছত আনজনক ধর্ষণ করেছিল কোনো রকমে আনজনে পলাই জীবন রক্ষা করলে আজি মই দিশি ডাঙরিয়াক অনুরোধ করেছো যে 2014 চনের সেই দুর্ভাগ্যজনক ঘটনার যে কেস সেই কেসটা রিওপেন করব লাগে আর যিজন আসল কালপ্রিট তাক ধরি উপযুক্ত শাস্তি ব্যবস্থা করবো কৈছো আর এইটি মানে দাবি জানাইছো 1998 চনত ভারত সরকারে ইন্ডিয়ান পার্লামেন্টে দি শেডল কাস্ট এন্ড শেডল ট্রাইব প্রিভেনশন এট্রোসিটি অ্যাক্ট আইন পাশ করেছিল সেই আইনটা চিরাং জেলাত অতি সোনকালে প্রয়োগ করবেন দাবি উত্থাপন করেছো।